আৰু সকলোৱে সো অন্য খবৰ শেখ বিন্দু তেজ থকা লৈকে কলাক্ষেত্ৰক স্থাপন কৰিবলৈ দিয়া নহব মিয়া মিউজিয়ামক আজি ডিব্ৰুগড়ত সংবাদ মাধ্যমৰ আগত এই সকিয়ানি প্ৰদান কৰিছে ৰাজ্যিক বিজেপিৰ মুখপাত্ৰ সুভাষ দত্তই মিয়া মিউজিয়ামৰ প্ৰয়োজন নাই মিয়া মিউজিয়ামৰ কাৰণে প্ৰয়োজন নাই কাৰণ তেখেতসকল এতিয়া সংখ্যাগৰিষ্ঠ তে মিউজিয়ামৰ প্ৰয়োজন আছে অসমৰ খিলঞ্জীয়া জনগোষ্ঠীসমূহক কাৰণ অসমৰ খিলঞ্জীয়া জনগোষ্ঠীসমূহ আজিৰ তাৰিখত অসমৰ নিজৰ ভূমিত আজি আমি অস্তিত্বৰ সংকটত ভুগি আছো আজি যদি মিয়া মিউজিয়ামৰ কথাটো আপোনালোকে যেনেকৈ ধৰণে আজি আনিছে বা কোনোবাই বাঙালী মিউজিয়ামৰ কথা কৈছে তেখেতসকলৰ কাৰণে মিউজিয়াম অসমত প্ৰয়োজন নাই কাৰণ আজি বাংলাদেশত বা অন্য ঠাইত আজি তেখেতসকল সংখ্যা কৰিছে গতিকে মিউজিয়ামৰ প্ৰয়োজন আছে আমাৰ খিলঞ্জীয়া জনগোষ্ঠীসমূহ কাৰণ আমাৰ ভাষা আমাৰ সংস্কৃতি বা আমাৰ সংস্কৃতিৰ যিবিলাক সমল বা আমাৰ খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ যিবিলাক উপাসনাস্থলীৰ পৰা আৰম্ভ কৰি আমাৰ যিবিলাক ঐতিহ্য এইবিলাকৰ সংৰক্ষণৰ প্ৰয়োজন আছে আৰু সেইকাৰণে আমাৰ চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত এতিয়া অসমৰ এই ঐতিহ্যসমূহ সংৰক্ষণ কৰিবৰ কাৰণে বা এই ঐতিহ্যসমূহত যাতে অবৈধ অনুপ্ৰৱেশকাৰীসকলে যাতে বেদখল কৰিব নোৱাৰে তাৰ কাৰণে যোৱা বিধানসভাৰ অধিৱেশনত এখন আইন পাছ কৰিছে আৰু সেই আইনখনৰ যোগেদি বিশেষকৈ আমাৰ যিবিলাক পুৰণি কীৰ্তিচিহ্ন আমাৰ স্বৰ্গদেউসকলৰ দিনৰ বা আমাৰ মহাৰাজ নৰনাৰায়ণ শিলাৰায় দিনৰ যিবিলাক ঐতিহ্য আমাৰ যিবিলাক ঐতিহ্যমণ্ডিত মঠ মন্দিৰ সত্ৰ নামঘৰ এইবিলাক স্থান যাতে কোনো লোকে বেদখল কৰিব নোৱাৰে তাৰ কাৰণে বিধানসভাত এখন আইন কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই মোগল সেনাপতি ৰামসিংহৰ ভূমিকাত অৱতীৰ্ণ হৈছে যিটো অসমৰ সজাগ সচেতন ৰাইজে গভীৰভাৱে লক্ষ্য কৰিছে আৰু আগন্তুক সময়খিনিত এই ষড়যন্ত্ৰ প্ৰতিহত কৰিবৰ কাৰণে অসমৰ ৰাইজ দৃঢ় সংকল্পবদ্ধ আৰু শেষ বিন্দু তেজ থকালৈকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ স্মৃতি বিজড়িত বা তেখেতৰ নামেৰে আজি আমাৰ গঢ়ি উঠা শংকৰদেৱ কলাক্ষেত্ৰত কোনো কাৰণতেই মহাপুৰুষ গুৰুজনাৰ সৃষ্টিৰাজিৰ বাদে অন্য কোনো বিষয় তাত নানিবৰ কাৰণে আমি সকলোকে আহ্বান জনাইছোঁ ৰাইজক দিয়া প্ৰতিশ্ৰুতিৰ 90% পূৰণ কৰিবৰ কাৰণে সক্ষম হৈছে বিগত 4.5 বছৰৰ আমাৰ যিখিনি এচিভমেণ্ট আমি তথ্য সহকাৰে আমি ইতিমধ্যে ৰাইজৰ আদালতত আমি দিছোঁ আৰু আমাৰ চৰকাৰখনৰ এই সফলতাত শংকিত হৈ চৰম হতাশগ্ৰস্ত হৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়াই এতিয়া কেতবোৰ মনে সজা ভিত্তিহীন আৰু উদ্দেশ্য প্ৰণোদিত বক্তব্যৰে ৰাইজৰ মাজত অপপ্ৰচাৰ আৰম্ভ কৰিছে বিৰোধী দল হিচাপে তেওঁলোকৰ সমালোচনা কৰাৰ অধিকাৰ আছে তেওঁলোকে সমালোচনা কৰিব পাৰে কিন্তু ৰাইজৰ মাজত মিছা কথাৰে তেখেতসকলে অপপ্ৰচাৰ কৰাতকৈ আমাৰ ৰাজ্য চৰকাৰৰ মুখপাত্ৰ তথা বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এতিয়া তেখেতসকলৰ এটা বিধায়িনী দলক তেখেতসকলৰ বিধায়কৰ এটা দল তেখেতে নিমন্ত্ৰণ কৰিছে তেখেতসকল আহক আমাৰ চৰকাৰৰ যিখিনি এচিভমেণ্ট আমি কৈছোঁ যে 90% আমাৰ প্ৰতিশ্ৰুতি পূৰণ হৈছে গতিকে এই প্ৰত্যাহ্বানটো আমি গ্ৰহণ কৰিবৰ কাৰণে কংগ্ৰেছ দলক আমি আহ্বান জনাইছোঁ দ্বিতীয়তে খবৰটোৰ লগে লগে ষ্টুডিঅ'ৰ মাজে আপোনাৰ মই নানা বিদায় লৈছোঁ চাই দিব পৰৱৰ্তী খবৰৰ বাবে পি আই নিউজ ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে ধন্যবাদ